জুবিনৰ বাবে একাজলি অশ্ৰু অঞ্জলি। দেখিছিলানে কেতিয়াবা নে শুনিছিলা এটি নশ্বৰ দেহ শ্মশানত জ্বলি উঠিলে গীত বাজি উঠা? দেখিছিলানে কেতিয়াবা নে শুনিছিলা নিজৰ চিতাত দিবলগীয়া চন্দন কাঠৰ যোগাৰ নিজ হাতেৰে জন্মদিনত ৰুই থৈ যোৱা? দেখিছিলানে কেতিয়াবা নে শুনিছিলা এটি নশ্বৰ দেহ চাই চাই এখন দেশৰ সমস্ত মানুহে নাখাই নবৈ নুশুই দিনৰ পিছত দিন ৰৈ থকা? দেখিছিলা নে শুনিছিলা এটি জীৱন শেষ হৈ যোৱা শুনি ঘোঁৰা, বান্দৰ, কুকুৰ, গৰু, কাউৰী অনেক জীৱ জন্তুৱেও ছবিৰ আগত আহি থমকি ৰোৱা? দেখিছিলা নে শুনিছিলা এটি মানুহৰ গীত দেশৰ আবাল বৃদ্ধ বনিতাই একে স্বৰে গুণগুণোৱা? দেখিছিলানে কেতিয়াবা নে শুনিছিলা হেজাৰ হেজাৰ যুৱকে একে স্বৰতে কান্দি কান্দি সহায় দিয়া? দেখিছিলানে কেতিয়াবা নে শুনিছিলা নিজৰ মৃত্যুত গাবলগীয়া প্ৰাৰ্থনা সংগীতটো নিজৰ কণ্ঠেৰে গাই থকা? হয়, আমি দেখিছো, আমি শুনিছো। আজি জীয়াই আছো এনে এজন অস্তিত্বৰ সৈতে, এনে এজন মানুহৰ সৈতে, যাৰ গীত, যাৰ কৰ্মই, যাৰ সততাই, যাৰ স্পষ্টবাদিতাই এটি নাম অমৰ কৰি থৈ গ'ল পৃথিৱীত। জুবিন। মোৰ কোনো জাতি নাই, ধৰ্ম নাই, ভগৱান নাই, ক'ব পৰা জনেই জুবিন। হয়, এখন তীক্ষ্ণ তৰোৱালৰ নাম জুবিন। আজি মই দেশৰ প্ৰতিগৰাকী শিশুৰ পিতৃ মাতৃক আহ্বান জনাওঁ, অনুৰোধ জনাওঁ, তোমালোকৰ ঘৰত এটি জুবিন সৃষ্টি কৰা, যিয়ে সততা স্পষ্টবাদিতাৰে জীয়াই থাকিবলৈ শিকে, প্ৰকৃতিক ভাল পাবলৈ জানে, গছক সাৱটি মৰম কৰিব বিচাৰে, যিয়ে জীৱ জন্তুক নিজতকৈও বেছি ভাল পায়। যদি এনে কৰিব পাৰা, আমাৰ অসম দেশখন, সঁচাকৈয়ে সোণৰ হৈ পৰিব। কোনো পিতৃ মাতৃৰ শৱদেহ অনাথ হৈ দিনৰ পিছত দিন কোনো এটা কোঠাত পৰি নাথাকে। কোনে কয় আজিৰ দিনত সৎ হৈ লাভ নাই? কোনে কয় সততাৰ দাম নাই? কোনে কয় স্পষ্টবাদীৰ কণ্ঠ ৰুদ্ধ হয়? কোনে কয় মানুহক আগবাঢ়ি যাবলৈ ঊৰ্ধ্বতন কাৰোবাৰ ভৰি নেচেলেকিলে আগবাঢ়ি যাব নোৱাৰি, উন্নতি নহয়? কোনে কয় মানুহ আজিকালি স্বাৰ্থপৰ নহলে নহয়? কোনে কয়? সকলো মিছা বুলি প্ৰমাণ কৰি গ'ল আমাৰ কলিজা হিয়াৰ মুঠু জুবিনে। শিকাই থৈ গ'ল বিনিময় নিবিচাৰি মৰম কৰিবা, নিস্বাৰ্থভাৱে নিজৰ কৰ্ম কৰিবা, সৎ হবা, নিজতকৈও আনক বেছি ভাল পাবা। পৃথিৱীত আমি দেখা ৰংবোৰ শৰীৰত মিলাই পিন্ধিলেই শুৱনি নহয়। শুৱনি হবলৈ এটা শুৱনি মন লাগে। সংগীতৰ মাজেৰে, মৰমৰ মাজেৰে মানুহ অমৰ হব পাৰি। অমৰ হওক সেই আত্মা, জীয়াই থাকক পৃথিৱী জীয়াই থকালৈকে। জুবিনে শিকাই গ'ল সৰলতাৰ দাম আছে, সেই মূল্য আজি দেখা গ'ল। সমস্ত দেশবাসীক সেই দাম দিছে, সমস্ত জীৱন দিব, সমস্ত দেশৰ মানুহে সেই সততাৰ মূল্য দিছে। অমৰত্ব পালা তুমি সংগীতেৰে, সৰলতাৰে, সততাৰে, স্পষ্টবাদিতাৰে। হে পুণ্য আত্মা, তোমাক হৃদয়ৰ পৰা প্ৰণাম, তোমাক হৃদয়ৰ পৰা অশ্ৰু অঞ্জলি, একাজলি অশ্ৰু অঞ্জলি।